অহা 22 ছেপ্টেম্বৰৰ দিনাখন যি 12,000 এপইণ্টমেণ্ট দিয়াৰ কথা আছে, তাতে শিক্ষা বিভাগৰ 3,000তকৈও অধিক পষ্টত এপইণ্টমেণ্ট দিয়াৰ কথা আছে। এই বিষয়ে আপোনালোকক কেইটামান শেহতীয়া খবৰ জনাব বিচাৰিছোঁ। বহুতেই জানিব বিচাৰি আছে যে আপাৰ প্ৰাইমেৰী স্কুলৰ 4th গ্ৰেডৰ যিখিনি পষ্ট থাকি গৈছিলে, আগতে শিক্ষকখিনিৰ পষ্ট প্ৰভিঞ্চিয়েলাইজ হ'ল, 4th গ্ৰেডখিনি নোহোৱাকৈ থাকিল, আৰু ওপৰৰ পৰ্যায়ৰ ছেকেণ্ডেৰী পৰ্যায়ৰো বহুখিনি নন টিচিঙৰ পষ্ট থাকি গৈছিলে, সেইখিনি এপইণ্টমেণ্ট হ'ব নেকি, এই কথাটো এতিয়া বহুতে জানিব বিচাৰি আছে। আমি এই সম্পৰ্কত অনুসন্ধান কৰি এটা কথাই জানিছোঁ যে আপাৰ প্ৰাইমেৰী স্কুলৰ 4th গ্ৰেডৰ পষ্টৰ লগতে আৰু বাকী ছেকেণ্ডেৰী পৰ্যায়ৰ নন টিচিঙৰ পষ্টখিনি, নন টিচিঙৰ 172জনো আছে, গোটেইখিনি এতিয়া ফাইনেন্সত আছে, আৰু ফাইনেন্সৰ পিছতে এছআইলৈ যাব। কিন্তু এই গোটেই প্ৰক্ৰিয়াটো যিহেতু শেষ হোৱাগৈ নাই, শেষ হোৱাৰ পাছতহে এপইণ্টমেণ্ট দিব। এতিয়া 22 ছেপ্টেম্বৰৰ দিনাখন এই যি 12,000 এপইণ্টমেণ্টত এই নন টিচিং বা 4th গ্ৰেডখিনি সোমাব নে নাই, এই কথাটো এই মুহূৰ্তত একেবাৰে সঠিককৈ ক'ব পৰা অৱস্থাত নাই, যদিও সম্ভাৱনা আছে বুলি ক'ব পৰা হ'ব। কিন্তু এই ক্ষেত্ৰত মই আপোনালোকক এটা কথা জনাওঁ যে যদিহে ফাইনেন্সত কামখিনি সম্পূৰ্ণ হয়গৈ তেতিয়াহ'লে 22 ছেপ্টেম্বৰত এপইণ্টমেণ্ট দিব। কিন্তু এতিয়ালৈকে যিহেতু সম্পূৰ্ণ কাম ফাইনেন্সত হোৱাগৈ নাই, কিছু কাম বাকী আছে, গতিকে সম্পূৰ্ণ নোহোৱা কাম এটা এপইণ্টমেণ্ট দিয়াৰ ক্ষেত্ৰত নিশ্চয় অসুবিধা হ'ব, নিশ্চয় বুজি পাইছে এইটো কথা। কিন্তু চৰকাৰৰ ফালৰ পৰা নিযুক্তি দিবলৈ প্ৰক্ৰিয়াবিলাক আগবঢ়াইছে আৰু সম্ভাৱনা আছে, এই কথাখিনি মই আপোনালোকক জনালোঁ। এতিয়া চমুকৈ ক'বলৈ গ'লে নন টিচিং আৰু 4th গ্ৰেডৰ যিখিনি উপযুক্ত সেইখিনি কিন্তু নিযুক্তি হ'বই, মানে 22 ছেপ্টেম্বৰতে হোৱাৰ সম্ভাৱনা আছে, কিবা কাৰণত 22 ছেপ্টেম্বৰ নহ'লেও কিন্তু সোনকালেই নিযুক্তি তেওঁলোকক চৰকাৰে দিব, এই কথাটোৱে এই ভিডিঅ'টোৰ যোগেদি মই জনালোঁ। ধন্যবাদ।